এই মুহূর্তত রাজ্যৰ ছাত্ৰ-ছাত্ৰী আৰু নিবনুৱাৰ বাবে জনা বিচাৰিছো বিগ ব্ৰেকিং নিউজ অতি সুখবৰ পুনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা শীঘ্ৰে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ নিযুক্তি কৰা হ'ব 26,000 পদৰ বাবে শীঘ্ৰে নিযুক্তি প্ৰদান কৰিব ইপিনে 10,000কৈ নতুন পদ মুকলি কৰা হ'ব এই সম্পৰ্কত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে সবিশেষ আপোনালোকক জনাব বিচাৰিছো যিদিনাখন 26,000 অসমত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ নিযুক্তি হ'ব আমাৰ সাংবাদিকসকলে 26,000 মানুহৰ ঘৰলৈকে যাব তাৰ ভিতৰত এজনেও যদি কয় যে মোক কোনোবাই চাকৰি দিছে আমি কোনেও চৰকাৰ নচলাওঁ সিদিনাখনে আমি চৰকাৰ এৰি দিম ইমানখিনি মই প্ৰতিশ্ৰুতি ৰাইজক দিব পাৰোঁ যে অসমত আমি আৰু এটা ফৰেষ্ট বেটেলিয়ন আমি খুলিম মই ৰাইজক ক'ব খুজিছোঁ যে এই নিযুক্তি পত্ৰ চলি থকাৰ অৱস্থাতে আমি আৰু 10,000 চাকৰিৰ নতুন বিজ্ঞাপন আমি মুকলি কৰি দিম আৰু 10,000 চাকৰিৰ এডভাৰ্টাইজ আমি খুব সোনকালে দিয়াৰ বাবে চেষ্টা কৰি আছোঁ যিসকলে টিভি স্ক্ৰীণত চাই আছে চাকৰি পোৱা নাই তেওঁলোকেও পঢ়া শুনা কৰি থাকক দৌৰা দৌৰি কৰি থাকক মন ভাঙি দিব নালাগে আৰু তাৰ উপৰিও আমি 2,00,000 ল'ৰা ছোৱালীক ব্যক্তিগতভাৱে বা ছেল্ফ এমপ্লয়মেণ্টত আমি সহায় কৰাৰ কথা কৈছিলোঁ অহা 8 অক্টোবৰত তাৰ বিষয়েও আমি ৰাইজৰ লগত আলোচনা কৰিম ৰাইজক আমাৰ সিদ্ধান্তৰ বিষয়ে